দুর্গোৎসবৰ অষ্টমীৰ নিশা মঞ্চ কপাব যোৰহাটৰ এজাক মহিলাই। এ বৰ গৰম ঐ, বৰত বৰত। হেল্ল' মই ঘৰত কোন কোন আছ জহনীক যোৱাহঁত? বনিলা পংবুঢ়া, তোৰ ইমান সাহস! পৰিয়াল পোহপাল, কৰ্মব্যস্ততা অথবা সংসাৰৰ দায়িত্বই সামৰি ৰখা, অভিনয়ৰ প্ৰতি আগ্ৰহ থকা এজাক মহিলাক উলিয়াই আনি এইবাৰ মঞ্চত খলকৰি তুলিব এই দল মহিলাই। যোৰহাটৰ বঙালপুখুৰী পূজা মন্দিৰৰ প্ৰাচীন প্ৰেক্ষাগৃহত বিগত বহু বৰ্ষৰ পৰা নাটকৰ পৰা আদি কৰি বহু সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত হৈ আহিছে। সেইদৰে এইবাৰো মহিলাসকলৰ দ্বাৰা দুৰ্গোৎসৱত মঞ্চস্থ হ'ব প্ৰয়াত পদ্মনাথ গোহাঁই বৰুৱাৰ তেতুন তামুলী নামৰ হাস্যৰসিক নাটখন। নপুৰণি বহুতেই অভিনয় কৰিছে এই নাটকত। লগতে দুৰ্গোৎসৱৰ দিনকেইটাত বহু সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত হ'ব এই প্ৰেক্ষাগৃহতে। কেৱল মহিলাৰ দ্বাৰা প্ৰদৰ্শিত হ'বলগীয়া এই নাটখনত দৰ্শকে বিচাৰি পাব আদৰ্শ হাস্যৰস। মই তোমালোকৰ দুয়োটি অনুষ্ঠানলৈ মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আচলতে এই বঙালপুখুৰী পূজা মন্দিৰত এটা প্ৰেক্ষাগৃহ আছে, নাট্য সমাজ, যি বহুত প্ৰাচীন। তাৰমানে ইয়াত বহুত পুৰণি সময়ৰ পৰা নাটৰ, এই দুৰ্গোৎসৱৰ সময়ত নাট, যিকোনো বিচিত্ৰ অনুষ্ঠান অনুষ্ঠিত হৈ আহিছে। কিন্তু কিছু বছৰ ধৰি মঞ্চটোৰ মানে অৱস্থা বেয়া থকাৰ বাবে এইবিলাক কৰিব পৰা হোৱা নাছিল। এইবাৰ আকৌ বহুদিনৰ বিৰতিৰ পিছত আকৌ মঞ্চ মুকলি হৈছে, সাংস্কৃতিক অনুষ্ঠান কৰিবলৈ লৈছোঁ আৰু সাংস্কৃতিক বিভাগৰ দায়িত্বত মই আছোঁ। আৰু সেয়ে ভাবিলোঁ যে এখন পূৰ্ণাংগ নাট কৰোঁ, আৰু সেইবাবে আমি তাৰমানে পদ্মনাথ গোহাঁই বৰুৱাৰ তেতুন তামুলি নামৰ হাস্যৰসিক এখন নাট আমি মঞ্চস্থ কৰিবলৈ লৈছোঁ। আৰু সেই নাটখন তাৰমানে লোৱাৰ গুৰিতে হ'ল পূজাৰ সময়ত যি মানে অনুষ্ঠান হয় সেইবিলাক হাস্যৰসিক হ'লে মানুহে আমোদ পায়, ছিৰিয়াছ বস্তু মানুহে ইমান গ্ৰহণ নকৰে। আৰু তাৰোপৰি মানে আমাৰ এইবাৰ পৰিচালনা আৰু অভিনয়ত মহিলাই আছে, মানে বহুত দিন বিৰতিৰ কাৰণে নেকি ইমান অভিনেতা থকা সত্ত্বেও আগবাঢ়ি আহিব নোৱাৰি, মানে খোজা নাছিল। সেইকাৰণে আমি বাটকটীয়া হিচাপে পুনৰবাৰ মহিলাসকলে নাটখন কৰিবলৈ লৈছোঁ আৰু অষ্টমীৰ নিশা আমি নাটখন কৰিম। গতিকে পৰিচালিকা হিচাপে মই হ'লেও, কিন্তু ইয়াত সকলোৱে এতিয়া পৰিচালক। সুন্দৰ অনুভৱ, সকলো মানুহৰ খুব ধুনীয়া হেৰি, আৰু বিশেষকৈ জয়শ্ৰীবৌ আমাৰ প্ৰেচিডেণ্ট বা এই আটাইকেইজন মহিলাসকল খুব ধুনীয়া হেৰি পাইছোঁ আমি। আৰু এইবাৰ আমাৰ 98 সংখ্যক পূজা কমেও হয়, 25ত 100 বছৰ হ'ব। আৰু মই সকলোকে শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ। বনিলা পংবুঢ়া, তোৰ ইমান সাহস! এই অনুষ্ঠানৰ জৰিয়তে সমগ্ৰ ভাৰতবাসী, অসমবাসীৰ লগতে ভাৰতবাসী সকলোলৈকে শাৰদীয় দুৰ্গোৎসৱৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি এই বঙালপুখুৰী নাট্য মন্দিৰৰ পূজা মন্দিৰৰ যি নাট্যানুষ্ঠান অষ্টমী সন্ধিয়া অনুষ্ঠিত হ'ব, সেই অনুষ্ঠানটিত বিশিষ্ট সাহিত্যিক, স্বনামধন্য সাহিত্যিক, নাট্যকাৰ পদ্মনাথ গোহাঁই বৰুৱাদেৱৰ এখন নাটক তেতুন তামুলি মঞ্চস্থ কৰা হ'ব। এই নাটকখনি অভিনয় কৰিব আৰু পৰিচালনাও কৰিব মহিলাসকলে।